নমস্কাৰ নবলমুনৰ অন্য এটা ব্লগলৈ আপোনালোকক সকলোকে জনাইছোঁ স্বাগতম আজি এজন বিশেষ ব্যক্তিৰ ওচৰত আছোঁ আৰু ব্লগটোত ইণ্টাৰেষ্টিং হ'ব ইনফৰ্মেটিভ হ'ব মোৰ হাতত দেখিছে এইখন ভাৰত ভূষণ সন্মান আৰু যিগৰাকীয়ে ভাৰত ভূষণ সন্মান পাইছে তেখেত এগৰাকীক কীৰ্তি শিক্ষক বা বঁটা তেখেতে লাভো কৰিছে তাৰ লগতে আৰু এটা ভাল খবৰ আপোনালোকে জানি ভাল পাব তেখেতে আন্তঃৰাষ্ট্ৰীয় পুৰস্কাৰ এটা পাইছে প্ৰথমে মানুহজনক চিনাকি কৰাই দিছোঁ নমস্কাৰ মোৰ নাম শ্ৰী নলিনী কুমাৰ মজুমদাৰ মই কছাৰপুথাৰ মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক আছিলোঁ আৰু দুহেজাৰ তেইছ শিক্ষাবৰ্ষ ছেপ্টেম্বৰ মাহৰ ত্ৰিছ তাৰিখে মই অৱসৰ ইতিমধ্যে গ্ৰহণ কৰা নাই ছাৰৰ আৰু এটা ভাল খবৰ আছে ভাল খবৰটো এনেকুৱা ভাল খবৰো হয় বেয়া খবৰো হয় অকল এটা নহয় দেই দুটা এতিয়া এটা বতাৰ ক্ষেত্ৰতে ছাৰে কওক তেখেতে যিটো ক'ব বিচাৰিছে আচলতে সোতৰ ডিচেম্বৰ দুহেজাৰ তেইছ এই দিনটো দেওবাৰ আছিলে আৰু সেই দিনটোত মোৰ দুটা ভাল খবৰ আহিছিলে তাৰ আগে আগে সেই ভাল খবৰটো হ'ল ৰাষ্ট্ৰীয় পৰ্যায়ৰ দুটা বিশেষ বঁটা এটা হ'ল ইণ্টাৰনেশ্যনেল ব্ৰিলিয়েঞ্চ এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি থ্ৰী আৰু এটা হ'ল ভূষণ সন্মান টুৱেণ্টি টুৱেণ্টি থ্ৰী এই দুটা সন্মানৰ কাৰণে মই নিৰ্বাচিত হৈছিলোঁ কাৰণ প্ৰাৰ্থী হিচাপে মই এপ্লিকেন্স হিচাপে মই আবেদন কৰিছিলোঁ তেওঁলোকৰ ৱেবছাইটত আৰু সেই আবেদনৰ তেওঁলোকে মোক পিছত ৰিজাল্টটো তেওঁলোকে দিলে আৰু সেই দুটা সন্মান গ্ৰহণ কৰিবৰ কাৰণে মোক মাতিছিলে কিন্তু একেদিনাই দুটা ঠাইত এই অনুষ্ঠানটো হোৱাৰ কাৰণে মই ইণ্টাৰনেশ্যনেল এক্সেলেঞ্চ এৱাৰ্ডটো ল'ব কাৰণে গ'লোঁ হোটেল বিমান তাত অনুষ্ঠিত হৈছিলে আৰু সেই কাৰ্যসূচীত মই অংশগ্ৰহণ কৰি সেই বঁটাটো মই গ্ৰহণ কৰিলোঁ কিন্তু মধ্যপ্ৰদেশৰ পৰা যিটো আমাৰ ভাৰতভূষণ সন্মান মোক দিছিলে তেওঁলোকৰ বেচৰকাৰী এটা সংস্থ সংস্থা কিন্তু মই সেইদিনা যিহেতু একেদিনাই দুই ঠাইত মই যাব নোৱাৰোঁ গতিকে তেওঁলোকৰ সেই সন্মান মই গ্ৰহণ কৰিব নোৱাৰিলোঁ কিন্তু তেখেতলোকে মোক ঘৰৰ ঘৰুৱা এড্ৰেছত তেওঁলোকে সেই সন্মানটো বাই পষ্ট তেওঁলোকে পঠাই দিলে আৰু মই গ্ৰহণ কৰিলোঁ আৰু এটা কথা দৰ্শকসকলক কৈ থাকোঁ ছাৰে যেতিয়া অসম চৰকাৰক কীৰ্তি শিক্ষক বঁটা লাভ কৰিছিল সেইটো আছিল পাঁচ ছেপ্তেম্বৰ সকলোৱে জানে পাঁচ ছেপ্তেম্বৰতে এই বঁটাটো অসম চৰকাৰে দিয়ে কিন্তু সেই বৰ্ষটোৱে কি আছিলে ছাৰ মোৰ শিক্ষকসকল আছে ছাবস্ক্ৰাইবাৰ আছে তাৰ মাজত অধিকাংশ কিন্তু শিক্ষক গতিকে আজি শিক্ষকসকলে চাই মই ভাল পাব বস্তুটো এনেকুৱা অসমৰ বিভিন্ন প্ৰান্তত কীৰ্তি শিক্ষক আছে আৰু কীৰ্তি শিক্ষক বঁটা ইতিমধ্যে বিভিন্নজনে লাভ কৰিছিলো কিন্তু নতুনকৈ যদি কোনোবাই যদি আবেদন কৰিব বিচাৰে মই যিজন ছাৰৰ ওচৰত আছোঁ ছাৰে অলৰেডি পাই গ'ল আৰু তেওঁ গোটেই বস্তুটো গোটেই প্ৰক্ৰিয়াটোৰ মাজেৰে গৈছিল গতিকে ছাৰৰ মুখৰ পৰা কথাখিনি গম পাম তেওঁলোকে এই বস্তুটো অনলাইন আবেদন হয় নে অফলাইন হয় নে কেনেধৰণে কি হয় প্ৰশ্নটো এটা সময়যোগী প্ৰশ্ন বুলি মই বিবেচনা কৰোঁ কাৰণ আমাৰ শিক্ষকসকলৰ মাজত বহুতখিনি প্ৰতিভা আছে আৰু এই ব্যৱস্থাটোত সকলোৱে সোমাবলৈ এটা সৎ পথৰ সন্ধান পাব কাৰণ এটা স্বচ্ছভাৱে নিৰ্বাচন হোৱাৰ এটা গেৰেণ্টি বহুতে মানে ছিষ্টেমটোৰ কিছুমান জটিল জটিলতা থাকে যাৰ কাৰণে কিছুমানে এই ব্যৱস্থাৰ মাজলৈ আহিবলৈ টান পায় কিন্তু কথা হ'ল এটা অনলাইন ব্যৱস্থা প্ৰৱৰ্তন কৰিছে অসম চৰকাৰে অনলাইন ব্যৱস্থাটোত আমাৰ শিক্ষা বিভাগৰ যিবিলাক ৱেবছাইট আছে প'ৰ্টেলবিলাকত আপোনালোকে সেইখিনি সময়ত আপোনালোকে যদি ছাৰ্চ কৰে তেতিয়াহ'লে অনলাইন ব্যৱস্থা সেই প'ৰ্টেলৰ মাজত সোমাব পাৰিব প্ৰীতি শিক্ষকৰ সেই প'ৰ্টেলত আপোনাৰ এফালৰ পৰা যেতিয়া আপুনি ডাটা বিলাক ঘূৰাই যাব তাত কিছুমান আপোনালোক তথ্য বিচাৰিব কোনটো হেডত কেনেধৰণে আপুনি কাম কৰিছে শৈক্ষিক ক্ষেত্ৰখনত আপোনাৰ অৱদান কি আছে ছ'চাইটিৰ লগত আপোনাৰ জড়িত কেনেধৰণে আপুনি সমাজখনক লৈ কাম কৰিছে ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ কাৰণে আপুনি কেনেধৰণে কাম কৰিছে স্কুল এক্টিভিটিবিলাকৰ ক্ষেত্ৰত আপোনাৰ দায়বদ্ধতা কেনেধৰণে প্ৰকাশ কৰিছিলে আৰু আমাৰ ছাত্ৰ ছাত্ৰী অনিয়মীয়া ছাত্ৰ ছাত্ৰী বা ড্ৰপ আউট যিবিলাক সাধাৰণতে ছাত্ৰ ছাত্ৰীয়ে সমস্যাৰ সৃষ্টি কৰে সেইবিলাকৰ ক্ষেত্ৰত আপোনাৰ ভূমিকা কেনেকুৱা আছিলে বা ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিকৰণত আপোনাৰ ব্যৱস্থাবিলাক কেনেকুৱা এনেধৰণৰ কিছুমান প্ৰশ্ন আপোনাক সুধিব আৰু সেইবিলাকৰ কথাখিনি আপুনি লিখিলেই নহ'ব তাৰ আধাৰত আপুনি ডকুমেণ্ট ছাবমিট কৰিব লাগিব আৰু ডকুমেণ্টৰ লগত উইথ ফটোগ্ৰাফ ফটোবিলাক এটা প্ৰমাণ পত্ৰ হিচাপে ফটোবিলাকে বহুত কথা কয় গতিকে সেইবোৰ তাৰ লগত প্ৰফাইলটোত থাকিব লাগিব এনেধৰণৰ প্ৰায় দহটা প্ৰফাইল আপুনি আপলোড কৰিব লাগিব গতিকে সেই দহটা প্ৰফাইলত কি কি আছে সেইখিনি জানি ল'ব লাগে আগতীয়াকৈ আৰু সেই হিচাপে সেই দিশবিলাকত কাম কৰিব লাগিব আৰু সেই দিশবিলাকত যদি আপুনি কাম কৰিছে তেনেহ'লে আপুনি নিশ্চিত যেতিয়া আপুনি এপ্লিকেঞ্চ হিচাপে যেতিয়া এপ্লাই কৰিব তেতিয়া আপুনি গম পাব যে আপুনি এই মানে কীৰ্তি শিক্ষকৰ বঁটাৰ কাৰণে আপুনি যোগ্য হয়নে নহয় ছাৰৰ কথাকেইটা শুনিলে আমি এজন শিক্ষক হিচাপে আপোনালোকক তেওঁলোকে চিনাকি কৰাই দিলোঁ তেখেত কিন্তু অকল শিক্ষকে নহয় শিক্ষককো আকৌ পঢ়ায় তেখেতে চি আৰ চিৰ লগতো জড়িত হৈ আছিল আৰু শিক্ষা সমল ব্যক্তি হিচাপে তেখাত শিক্ষা খণ্ডৰ লগত জড়িত আছিল গতিকে ছাৰৰ লগত আৰু বেছি দীঘল কথা নাপাতোঁ কাৰণ ছাৰৰ লগত কথা পতাৰ মোৰ ধৃষ্টতা নাই আজি ইমানখিনি আপোনালোকক জনালোঁ নতুনকৈ কেনেকৈ আবেদন কৰিব পাৰি আৰু আবেদনৰ লিংকটো মই এই ব্লগৰ ডেছক্ৰিপশ্যনত দি দিম যদি কোনোবাই যদি অনাগত দিনত আবেদন কৰিব বিচাৰে নিঃসন্দেহে আবেদন কৰিব পাৰিব আজিৰ ভিতৰত ইমানতে সামৰিছোঁ পুনৰ অন্য এটা দিনত নতুন এটা বিষয় সৈতে আপোনালোকৰ ওচৰত উপস্থিত হোৱা মানসিক আজি ৰাই নমস্কাৰ